ঘোং ওলাইছে ঘোং আৰু ঘোং ধৰিবলৈ পিঞ্জৰা পাতিছে বন বিভাগে চিকাৰ হিচাপে পিঞ্জৰাত ৰখা হৈছে এটা ছাগলী এটা ঘোঙে টোপনি ধৰিছে উত্তৰ লক্ষীমপুৰৰ গৰুবুৰিয়া আৰু মামৰা অঞ্চলৰ ৰাইজৰ চিন্তা দূৰ কৰিবলৈ বন বিভাগে পাতিছে পিঞ্জৰা ঘোঙক পিঞ্জৰাত বন্দী কৰিবলৈ নিশাটো এটা পৰ দিব লাগিব বনকৰ্মীয়ে এইদৰে পিঞ্জৰা পাতি বন বিভাগে ঘোং ধৰাৰ যি পৰিকল্পনা কৰিছে এই পৰিকল্পনা এতিয়াও সফল হোৱা নাই কিন্তু গাঁওবাসীৰ মাজত আতংক আৰু এই ঘোং নধৰা পৰ্যন্ত গাঁওবাসী ঘৰৰ ভিতৰত সোমাই থাকিবলৈ আহ্বান জনাইছে বন বিভাগে কালি ৰাতিপুৱা আহিলোঁ ৰাতিপুৱাও একেই জেগাতে দেখিলোঁ তাক পইচনটো যোৱাটো ধৰ ৰাতিপুৱা আজি মৰ্ণিং যেতিয়া পঢ়ি পালাহোঁ বোকা আছিলে কালি আমাৰ বহিং কৈছিলোঁ বিচাৰিছিলোঁ তাক পইচটো সম্পূৰ্ণ বহি থাকে জিলিকি থাকে তেতিয়া মই মাতিলোঁ আপোনালোকৰ অকণমান তাক খবৰ দিলে আহিলে তেতিয়া ব্লক অপেক্ষা কৰি ক'লে যে এইটো বস্তু কিন্তু তাৰ আগতে যোৱাৰ সেইচি থকা সংশোধনত কিবা আজিত কামত তাৰপৰা ধৰক কালি ৰাতিপুৱা আহিলোঁ ৰ